নমস্কাৰ জনা সকলোকে মোৰ ইয়াতে বিলাক স্বাগতম হ'লে আশা কৰোঁ সকলোৱে ভাল বৰ্তমান আমাৰো ভাল কালি যিহেতু আমাৰ ঘৰৰ খুটা গাতকেইটাইহে খান্দিলোঁ কিন্তু খুটা পোতাটো নহ'ল আজি খুটা পুতিম বুলি ভাবিছোঁ আৰু মিস্ত্ৰীও মাতিলোঁ আহিলে মিস্ত্ৰী এতিয়া আমি তালৈ যাম ব'লক আপোনালোকক সকলো দেখাই থাকিম আপোনালোকে খালী ভিডিঅ'টো শেষলৈকে চাই থাকিব সূতাকেইটা পুতিম বুলি ক'লো হয় কিন্তু খুটাকেইটা ঘৰলৈ অনাই নাই য'ত বনাব লৈছিলোঁ ত'তে আছে এইফালে হাজিৰা মানুহ চাৰিজন আহি আছে আৰু মানুহজনে থালাখন লৈ এতিয়া যাব এই আহি পাই গ'লোহি ইয়াতে সূতাকেইটা বনাব লৈছিলোঁ ইমান ব্যস্ততাৰ মাজতো আপোনালোকক ভিডিঅ' কৰি দেখুৱাইছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব এতিয়া সূতাকেইটা উঠাই কৰি নিব আৰু বহুত কষ্ট হ'ব যিহেতু বাৰফুটীয়া সূতা কেইবা আহিব লাগে ঠিকান নাই এবাৰত চাগৈ দুটামানকৈ যাবহে এয়া চাওকচোন ভিতৰত কিমান বস্তু বনাইছে সকলো বস্তু পাব ফিল্ডৰ পৰা ধৰি খুটা চাওকচোন কিমান থাক ঠাক লগাই থৈছে আমাৰ সূতাৰ পইচা দিয়া আজি ডেৰ বছৰমান দুবছৰমানেই হ'ল কিন্তু আজিহে নিবলৈ আহিছোঁ সূতাকেইটা কিমান কষ্ট আছে চাওক আৰু এইফালে ভাত শাক বনোৱাত লাগি গ'লোঁ ছোৱালীজনী গোচৰতে সোমাই আছে মামীয়ে ভাত শাক বনাইছে মই আৰু শাক পাচলি কুটি দিছোঁ যিহেতু ডাঙৰ মানুহ মই বনাই নাই খোৱা আৰু এইফালে আকৌ মানুহজনক মেইন সূতাটো পুতিবৰ কাৰণে নিয়ম কৰিবলৈ মাতিলে মই আকৌ ভাত শাক বনোৱা এইপিনি পকৰে পকাই লওঁ মাৰি আহিলোঁ ভাবিলোঁ আপোনালোককো অকণমান ভিডিঅ' কৰি দেখুৱাই দিওঁ সকলো যিহেতু দেখুৱাই আছোঁ চাই থাককচোন মানুহজনে কিনো কৰে আৰু সেইফালে দাদাই আছে আৰু আমাৰ ছোৱালীজনী এইফালে মানুহকেইজনক চিনি নাপাওঁ বাৰু নতুন মানুহ যিহেতু আজি প্ৰথম আহিছোঁ এইখন গাঁৱলৈ এইডোখৰলৈ যেনিবা এনেই ল'ৰাই হ'লে অহা যোৱা কৰিয়ে থাকোঁ মানুহজনে একেবাৰে ধুতি লগাই ল'লে আৰু মানুহজনৰ নিজৰ ঘৰখন হ'ব বুলি মানুহজনক কিমান ফূৰ্তি লাগিছে আৰু ঘৰখন হ'বলৈ মানুহজনে বহুত কষ্ট কৰিছে নহয় মানুহজনৰ আগতে মাটি বাৰী নাছিলে আছিলে মাটি বাৰী বহুত আছিলে কিন্তু থাকিলেও হ'ব কি বাপেক মাকে সকলো বিকি থৈ গ'ল নিজৰ ল'ৰাটোৰ বাবে ঘৰ ভেটিটো থৈ নগ'ল সেয়েহে এতিয়া আমাৰ নিজৰ কষ্ট ধনেৰে মাটিডোখৰ কিনি ঘৰ বনাবলৈ আৰম্ভ কৰি আছোঁ আৰু আৰু এটা অনুৰোধ থাকিলে আপোনালোকলৈ আমাৰ মানুহজনৰ বাপেক মাকৰ লিখা যাতে কোনো মাক দেউতাক নহয় নিজৰ সন্তানটো থাকিবলৈও জেগা অকণ নাইকিয়া কৰি থৈ নাযায় এইফালে মেইন খুঁটাটো পুতিবৰ কাৰণে আগতীয়াকৈ পানী অকণ ছটিয়াই লৈছে মানুহজনে যিহেতু আজি প্ৰথম খুঁটা পুতিব নহয় জানো পানী দুনি ছটিয়াই পিনি খুটা দুইত এইবাৰ দিছে আকৌ সোণ ৰূপ তাম আৰু পইচা এটকা তামোল পাণ এযোৰ আৰু খুটাটো মূৰত সাৰিফালে ৰঙাকৈ দেখিছেনে ৰঙা কাপোৰ এখন ধুনীয়াকৈ মেৰিয়াই দিছে আৰু তাৰ ওপৰতে এডাল আমদালিও গুঠি থৈছে কোনে শুনাই তাৰ ভিতৰত বোলে শিলগুটি তাই ভাল দিছে অ খুলিলে ধৰা পৰিব বোলে তাৰ ত্ৰিশ টকা নিয়মকান কৰি হৈ গ'ল আৰু এতিয়া গোটেইকেইজনে ধৰি পিনি খুঁটাটো গাঁতটোত ভৰাব আৰু পকা খুঁটা দাঙিবলৈ কেইবাজনো মানুহ লাগে দুজন বা এজনে কেতিয়াও পকা সূতাটো দাঙি গাঁতটোত ভৰাব নোৱাৰে নহয় জানো সেইফালে মামী বহি আছে আৰু সেইটো মামী ঘৰ আমাৰ মামী ঘৰে আমাৰ ঘৰে ওচৰা ওচৰি হ'ব দীৰ্ঘ থাকিম আৰু মিলি জুলি নহয় জানো ওচৰ চুবুৰীয়া মানুহ যিহেতু আৰু এইফালে মানুহজন দেখিছেনে গেঞ্জী পিন্ধি থকা মানুহজনে খুটা আনিবলৈ যাওঁতে একদম গজালে সোমাই মানে বহুত ডোখৰ এৰালে সেইফালে ক'লা ফুলটোত এনেকুৱাকৈ বান্ধি থৈ দিছে বহুত দুপালে মই যোগ দিয়া নাই আকৌ দেই সৰু হ'লনো মানুহ অ খুটা ফুটি হৈ গল মই শেহতীয়াকে ধূপ এডাল জ্বলাই খুটা দুটাই ঘূৰাই দিলো আৰু ঘৰখনত থাকিম যিহেতু সুখ শান্তি কথা এটা আছে নহয় জানো মানুহজনে আগতীয়াকে চাকি ধূপ জ্বলালে আৰু খুটা পতাৰ নিয়ম কাণবোৰ হৈ গ'ল চাহৰ লগত এবাৰ লৈ আহিলোঁ আকৌ প্ৰসাদ প্ৰসাদ মানে বুট মগু নহয় আকৌ এইবোৰ বুনিয়া ভুজিয়া আৰু ৰসগোল্লা লালমোহন নাৰিকল কুটি এনেকৈয়ে প্ৰসাদ বনাইছোঁ ভাল কাম এটা কৰিলে সদায় মিঠা বস্তুৱে আৰম্ভ কৰিব লাগে সেইবাবে আমাৰো মিঠা বস্তুৱেই আনিলোঁ আৰু চাহ খাই হৈ গ'ল চাহ খোৱা জেগাতে আকৌ ভাতো দি দিলোঁ যিহেতু ভাত পানী ৰেডিয়ে হৈ আছিলে সেইবাবে বোলো একেছোঁতে খায়েই যাওক আৰু টাইমো হ'ল যিহেতু এইফালে মানুহকেইজনে ভাত খাবলৈ বহি ল'লে ভাত পানী খাই হৈ গ'ল আৰু খুটা পুতি সকলো হৈ গ'ল এইফালে বাঁহডাল বান্ধি থৈছে দিছেনে পকা সূতাটো কিমান ধুনীয়াকৈ এই বাঁহডালক

কাঠো জইন দি হল আৰু ওপৰতো উঠালে আৰু মই অহা হ'ল হয় যিহেতু এদিনত খুটা পুতি ওপৰত উঠাই আৰু কাঠ জইন দি লগাব নোৱাৰে সেইবাবে দুদিন লাগিছে মিচিজনে কাঠকেইডোখৰ উঠাই ঘৰলৈ গলগৈ মানুহজনে মই মিলি বাহা খুটাকেইটা লগালো ইয়াত চাওকচোন কিমান ধুনীয়া লাগিছে আৰু বহুতো কাম বাকী আছে আজিলৈ ভিডিঅ'টো ইমানেই আছিলে যদিহে চাই পেলাই লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব যদি ফেচবুকত চাই আছে ফ'ল' কৰি দিব ধন্যবাদ